আজি বহুত আগত পালছোঁ দে কনকালে পাম যেন লাগছে এই চিলিণ্ডাৰ মানুহে নাইছোঁ আরে কমল দেখুন কোন পলাই তো খালি ভাঙে এ আসু আৰু পিছে ভাল নে ভাল এ ফুল কল যোৱা এ নকবা আৰু এ দুটি গুটা দুজনমান নিবুলে আহি হে নহয় হে সরকারি নিয়মতে কৈছে নহয় মাহ দুদিন হেনো দুটি গুটা কিনিব লাগিব আচ্ছা সরকারৰ যে কাম আৰু দেই হয় দিয়া হে সরকারি মানুহৰো এ লটি ঘটি এ নকবা আৰু এ পার্মানেন্ট নহাতে এই অবস্থা কেজুয়েল খাতি থাকোতেই আৰু বা কি হয় কিয় ময়তো এগৰাকী শিক্ষয়িত্ৰী আমিতো সদায় স্কুলত মেখেলা চাদৰ পিন্ধিয়ে যাওঁ আমিতো একো আপত্তি কৰা নাই আপোনালোকে মাত্ৰ মাহত দুদিনে ধুতি কুৰ্তা পিন্ধিব লাগে তাতে আপত্তি কি হ'ল কথাটো কৈছে নোহোৱা নহয় পইণ্ট এটা আছে তাত অঁ ঠিক আছে আপোনালোকে কথা পাতক মোৰ দেৰি হৈছে ঠিক আছে আৰু গৰম দিনত ধুতি কুৰ্তা পিন্ধি নালাগে দিয়া বেলেগতে চাওঁ বোলা বেলেগ দোকান আছে বোলা বোলা এ যাক যাক সৌৰভৰ দোকানৰ লাইন পাতকে যাক আপুনি কি ক'ব এইটো মানে আমি বাকু বুলিতো ইমান ডাঙৰ লাইন বটন আছিলোঁ এতিয়া দুটি দুটাৰ কাৰণে বাকিব লগা ভালে আছে নাই প্ৰথম ঘটনা পৃথিৱীৰ বিৰল ঘটনা এইটোৱে প্ৰথম নাই নাই কি কৈছে কথাটো কি কৈছে হয় জানিব পৰা গৈছে যাতে কোনো অসুবিধা পোৱা নাই আচ্ছা আনন্দিত হৈছে এই চৰকাৰৰ বিশেষ কাৰ্যক লৈ মই নিজৰ বৰ্মন মোৰ কেমেৰা পাৰ্চন প্ৰয়োজন হৈছে ভাল কথা উপায়টো নাই
বৰ গৰম চাব নপৰ এই চেলফি এটাকে লৈ লওঁ ৰ কামটো কৰিবি দে ৰহিম কামটো কৰিছিলি নে মই কৈছো ৰ এই গৰমত এই 50 ফুট ওপৰত উঠি ধুতি কুৰ্তাৰে সৈতে তাঁৰ জুইন দি আছিলো এই ধুতিত জট খাই মই তললৈ সৰি পৰিলো আৰু মোৰ এই অৱস্থা সারা সকালে যে এইবোৰ কিনিও বুলি আহিছে মিছা মিছে মোৰ মানুহজনে পৰি আজি এই অৱস্থা হৈছে দাদা দাদা আপুনি যে যি পৰিলে আপোনাৰ ফিলিংছ কি খুব ভাল কুকুৰ হয় এই পৰি পেলাই বিছনাত পৰি আছো হাত ভৰি ভাঙি পেলাই সেইটো খবৰ নাই ইয়াৰ বি পঢ়াব লাগে সিহঁতৰ আয়ো আদৰণি জনাইছো ময়ো পিন্ধিছো কিন্তু সকলোবোৰ বিভাগত সকলোৰে বাবে ধুতি কুৰ্তা বা চাদৰ মেখেলা পিন্ধি নিজৰ কৰ্তব্য পালন কৰা সম্ভৱপৰ নহয় গতিকে চৰকাৰক আপোনালোকৰ চেনেলৰ যোগেদি আহ্বান জনাওঁ যে চৰকাৰে যেন এই ক্ষেত্ৰত কিছু শিথিলতা কৰে তুমি এইবিলাক কৰিহে কৰিছা মই মিছা কৈছো চৰকাৰক গালি পাৰি আছিলো ঠিক কথা আপুনি এখন কৈছে কাম এটা কৰিলা নে নাই কৰিলা নে নাই আমি মূৰ্খ মই তাৰ জনা দিয়াৰ কথাহে কৈছিলো ফেচবুকত ফটো আপলোড কৰাৰ কথা কোৱা নাছিলো নহয় গতিকে আমি ৰাইজক জনাব বিচাৰোঁ যে তেওঁলোকে ভুৱা কাহিনী মনত নবনাই চৰকাৰে বদনাম কৰিবলৈ যেন চেষ্টা নকৰে ভুৱাৰ পৰা মই নিদিলোঁ